কৰাৰ এইটো গ্ৰীণ চিলি খাব, যদি এইটো নাখাওঁ আগতে আমি ঈশ্বৰকে প্ৰেজেণ্ট দিব নে প্ৰাৰ্থনা কৰিব নে। ইয়াত টিভিত মাৰি যোৱা মৰ দেন 20 পেজটো হাৰি গৈ আছে আমি। তুই দাই বাজে আছে
ঠিক আছে, আমি ইমানদিন খাই দিব, মোৰ বাৰু নতুন আছে বুলি মই আজি এনেদৰে ছাবস্ক্রাইব কৰি দিবি, আৰু আইকন বেল দাবা বুলি নাপাহৰিবি, আৰু লাইক এণ্ড শ্বেয়াৰ কৰি দিবি, আৰু নেক্সট টাইম দি কৰিবি। ঠিক আছে, বাই।